অতি কৈ চেনেশৰ মুগাৰে মহ তাতোকৈ চেনেহ ৰৈ মাকো তাতোকৈ চেনেহৰ বহাগৰ বিহু তিয়ে পাতি কেনে কৈ থাকো এন্দ্ৰীয় ৰঙালী বিহু উদযাপনৰ আজি মুখ্য কাৰ্যালয়ৰ শুভ উন্মোচনী অনুষ্ঠানত আজি উপস্থিত থাকি আনুষ্ঠানিকভাৱে বিহুৰ কাৰ্যালয় আজি মুকলি কৰিলোঁ কাৰ্যকৰী সভাপতি বিধায়ক বসন্ত কুমাৰ দাস ডাঙৰীয়া প্ৰাক্তন বিধায়ক হীৰেণ দাস ডাঙৰীয়া প্ৰমুখ্যে আমাৰ পৌৰসভাৰ পৌৰনেত্ৰী দৰঙৰ সমাজ জীৱনৰ সাংস্কৃতিক জীৱনৰ সাহিত্যিক জীৱনৰ সকলো ক্ষেত্ৰখনত যিসকলে নিজৰ কৰ্মেৰে মহিয়ান হৈছে তেনেকুৱা বিশিষ্ট ব্যক্তিসকলৰ উপস্থিতিত ৰাইজৰ উপস্থিতিত আজি খুব সুন্দৰভাৱে এই বিহু কাৰ্যালয় মুকলি কৰি খুব আপ্লুত হ'লোঁ আনন্দিত হ'লোঁ এতিয়াতো মানে সমান্তৰালভাৱে চলিব বিহু আৰু নিৰ্বাচন আচলতে নিৰ্বাচনটো বিহুৱেই গণতন্ত্ৰৰ উৎসৱ নিৰ্বাচন আৰু জাতিটোৰ জাতীয় উৎসৱ বিহু গতিকে বিহু আৰু মানে নিৰ্বাচন দুয়োটাই উৎসৱ গণতন্ত্ৰৰ উৎসৱ আৰু জাতীয় উৎসৱ এতিয়া একাকাৰ কৰিব লাগিব আৰু সকলোৱে নিজ আচলটো পাহৰি যাব নালাগিব যিটো ই ভি এমত দিব লাগিব টিপাটো মাৰিব লাগিব সেইটো যাতে কোনো পাহৰি নাযাব বিহু উৎসৱত মতলীয়া হৈ থাকোঁতে আৰু জাতিটোকো সমৃদ্ধ কৰিব লাগিব নতুনত্ব আনিব লাগিব পুৰণিক পাহৰি নাযায় নতুনত্বৰ সমাহাৰ ঘটায় এক নৱ প্ৰজন্মক আমাৰ বিহু সন্দৰ্ভত যিটো ধ্যান ধাৰণা আমাৰ যি লোকাচাৰ আমাৰ যি পৰম্পৰা আমাৰ যি কৃষ্টি সেই সন্দৰ্ভত তেওঁলোকক অৱগত কৰাব লাগিব সাত বিহু কি বহুত ডেকা ল'ৰাক সুধিলে সাত বিহুৰ কথা নাজানে গৰু বিহু মানুহ বিহু গোহা বিহুৰ পৰা আৰম্ভ কৰি গতিকে এনেকুৱা কথাবিলাকো আমাৰ এই বিহুখনত এটা প্ৰদৰ্শনীমূলক হিচাপে এইবিলাক বিষয়ো থাকিব বুলি আমি ঠিক কৰিছোঁ সাংস্কৃতিক শোভাযাত্ৰা তাৰপিছত আমাৰ বিশিষ্ট কণ্ঠশিল্পী জুবিন গাৰ্গৰ অনুষ্ঠান এইবিলাক চব থাকিব এতিয়া পাপীয়ে পাপৰ চিন্তা কৰে পি পাপ মানে মানে কি বুলি কয় পাপীৰ পিঠাত মন যিটো তোৰে তেওঁ নিজে পাপী তো নিজে পাপি হৈ বেলেগকো সেই দেখে বুজা নাই গতিকে তেনেকুৱা ধৰণৰ কথা তেওঁ মানে কি কি কৰিছে তেওঁৰ গোটেই জীৱন ব্যক্তিগত জীৱনৰ কথা মই ক'বলৈ নাযাওঁ ক'ত কি কোন ক'ত আহিছে কোনো হিচাপ নাইকিয়া আৰু কেইটা দল সলালে তাৰ কোনো হিচাপ নাইকিয়া বুজা নাই যাৰ এটা দলৰ প্ৰতি আনুগত্য নাই ৰাইজৰ প্ৰতি আনুগত্য কেনেকৈ থাকিব সমাজৰ প্ৰতি আনুগত্য কেনেকৈ থাকিব আজি সিটো দলত যায় কালি সিটো দলত গৈছে আজি আকৌ বেলেগ দলত আহিছে কাইলৈ হাৰিলে আকৌ বেলেগ দলত যাব ভাড়াটো ফাইনেল কিন্তু বিজেপিত আহিব দিলো নিদিওঁ সেইটো অলপ চিন্তা কৰিব লাগিব